আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পোনপ্ৰথমে ND24 তৰফৰ পৰা প্ৰত্যেকগৰাকী নাৰীলৈ আমি জনাইছোঁ শুভেচ্ছা আৰু অভিনন্দন। আৰু যিহেতু আজি আমি গোলাঘাটৰ পৰা 10গৰাকী বিশেষ নাৰীক লৈ আমি এক প্ৰতিবেদন যুগুত কৰিছোঁ, যিহেতু বয়ন শিল্পৰে স্বাৱলম্বী হৈছে গোলাঘাটৰ 10গৰাকী মহিলা। আৰু এই মহিলাসকলে আচলতে দেখুৱাইছে আজিৰ দিনটোত বিশেষভাৱে তাৎপৰ্য। কেমেৰা পাৰ্চন জয়ন্ত ফুকনে দেখুৱাব বয়ন শিল্পৰ যোগেদি গোলাঘাটৰ আঠগাঁৱৰ যি 10গৰাকী মহিলা, তেওঁলোকে এইদৰে পৰিয়াল পোহপাল কৰাই নহয় সমাজলৈ এক বিশেষভাৱে এক দিশ দেখুৱাইছে। আৰু আজি নাৰী দিৱসৰ দিনাই আমি এই 10গৰাকী সাহসী নাৰীক লৈ এক প্ৰতিবেদন যুগুত কৰিছোঁ। আমি এইসকল মহিলা আছে, আমি তেওঁলোকৰ লগত পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম, কিন্তু তাৰ সমান্তৰালভাৱে আমি তেওঁলোকৰ বয়ন শিল্পত আজি উপস্থিত হৈছোঁহি। আৰু উপস্থিত হৈ তেওঁলোকৰ দৈনিক যি কাম, আচলতে এই বয়নৰ যোগেদি তেওঁলোকে পৰিয়াল পোহপাল কৰিছে আৰু সুন্দৰ বেয়া। আৰু এটা কথা কৈছোঁ, যিসময়ত চৰকাৰে আচলতে বহিৰাজ্যৰ গামোচা বন্ধ কৰিছে, তেনে সময়ত এইসকল মহিলাই সুন্দৰভাৱে আচলতে হাতেৰে গামোচা তেওঁলোকে এই বয়ন শিল্পৰ যোগেদি তেওঁলোকে প্ৰস্তুত কৰিছে। আৰু ইয়াৰ পৰা এক তেওঁলোকে বাৰ্তা প্ৰেৰণ কৰিব খুজিছে অসমীয়া সমাজক, যাতে প্ৰত্যেকগৰাকী নাৰীয়ে আচলতে কৰোঁ বুলি যেতিয়া ভাবিব, প্ৰত্যেকগৰাকী নাৰীৰ হাততে আচলতে স্থল আছে, আমি মহিলাসকল আছে, আমি তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ অকণমান আপুনি আগবাঢ়ি আহিব, যিহেতু আজি নাৰী দিৱস, নাৰী দিৱসৰ দিনাখন আপোনালোক যি 10গৰাকী সাহসী নাৰী, আপোনালোকৰ এই আজি বয়ন শিল্পত কিমান বছৰ হ'ল আৰু ইয়াৰ যোগেদি আপোনালোকে সমাজলৈ কি বাৰ্তা প্ৰেৰণ কৰিব? এয়া আমাৰ আপোনাৰ 2019 চনত আমাৰ স্থাপিত হৈছিলে। এই আমাৰ মানে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকাৰ অধীনত আমাৰ আত্মসহায়ক গোট আছে। তেনেকৈ আত্মসহায়ক গোটৰ কেইবাগৰাকীও আমি লগ লাগিছোঁ, মানে এটা আত্মসহায়ক গোট বুলিয়ে নহয়, আমাৰ গ্ৰাম্য সংগঠনো আছে। তেনেকৈ আমি 10গৰাকী লগ লাগি আপোনাৰ 19 চনত এইটো স্থাপিত কৰিছিলোঁ। তাৰপৰা 2020-21 চনত অকণমান মানে হেৰি দিবলগীয়া হ'ল, বিৰতি ল'বলগীয়া নিচিনা হ'ল, সকলোৱে জানে কৰোণা মহামাৰীৰ কাৰণে। তাৰপিছত এতিয়া আৰু আকৌ চলি আছে কাম। কি ক'ব বাইদেউ, যিহেতু 10গৰাকী আপোনালোকৰ সাহসী নাৰী বুলিয়েই কৈছোঁ, কাৰণ বয়ন শিল্পৰ যোগেদি আপোনালোকে গ্ৰামাঞ্চলৰ আপোনালোকৰ প্ৰত্যেকৰ ঘৰ চলাত বা সমাজলৈ এক বৰঙণি দাঙি ধৰিছে। কি ক'ব আজিৰ দিনটোত, বিশেষ দিনটোত আপোনাৰ কি ক'ব? মই ক'বলৈ গ'লে আমাৰ যিখিনি দৰিদ্ৰ সীমাৰেখা মহিলা, আমি এই বয়ন কেন্দ্ৰটোৰ পৰা আমি সকলোৱে উপকৃত হৈছোঁ আৰু স্বাৱলম্বী দিশত আমি আগবাঢ়িছোঁ। আমি মাহে এটা মোটা ইনকাম কৰিবলৈ আমি সক্ষম হৈছোঁ এই বয়ন কেন্দ্ৰটোৰ পৰা। আৰু লগতে আমাৰ বছৰেকত আমাৰ 1,00,000 টকাতকৈ আমাৰ অধিক উপাৰ্জন হয়। সকলোৱে আমি দৰিদ্ৰ মহিলাসকল তাৰমানে আমি এতিয়া স্বাৱলম্বী দিশত আগুৱাই গৈ আছোঁ। পুৰুষৰ সমানে নাৰীও যে আগবাঢ়িব পাৰে, আপোনালোকে তাৰ জ্বলন্ত উদাহৰণ। আৰু যিহেতু আৰু এটা কথা কৈছোঁ, আপোনালোকৰ প্ৰত্যেকখন বয়ন শিল্পৰ গামোচাই হওক বা আপোনালোকে মুগাৰ শিল্পই হওক, প্ৰত্যেকটো বস্তুৱে আপোনালোকে প্ৰস্তুত কৰিছে, তাৰ বাবে আপোনালোকে প্ৰশিক্ষণ লৈছিলে নেকি? আমি প্ৰথম 19 চনত যেতিয়া আমি কৰিছিলোঁ, তেতিয়া আমি মাটিশালত, ধৰক মাটিশালত আমি লগাই পিনি 5খন শালত আমি কৰি আছিলোঁ। তাৰপিছত আমি যেতিয়া অকণমান উপাৰ্জনমুখী হ'লোঁ, হোৱাৰ লগে লগে আমি উন্নতমানৰ অকণমান মেচিন লগা, জাকাত মেচিন লগা আমি তাঁতশাল আনিবলৈ সক্ষম হ'লোঁ। আৰু সেই লগে লগে আমি
আনি যেতিয়া আমি তাৰপৰা উপাৰ্জন কৰিবলৈ ললোঁ তেতিয়াৰ পৰা আমাৰ ধৰক পুৰুষসকলেও আমাক সহায় কৰিছে, সহায়ৰ লগতে আমাক বহুতো উৎসাহ দি পিনি তেওঁলোকে আগুৱাই লৈ যাবলৈ আমাক প্ৰেৰণা দিছে। নিশ্চিতভাৱে সামগ্ৰিকভাৱে পৰিৱেশটো কাৰ পাছত জয়ন্ত ফুকনে দেখুৱাব। ইতিমধ্যে আমি কৈছোঁৱেই যিসমূহ তেওঁলোকৰ বয়ন শিল্পত প্ৰস্তুত হৈছে সুন্দৰ সুন্দৰ বয়ন, আমি পৰিৱেশটো দেখুৱাইছোঁ। গামোচা তেওঁলোকে এইদৰে প্ৰস্তুত কৰিছে অসমীয়াৰ স্বাভিমান, যিহেতু সমাগত ৰঙালী বিহু, আৰু ৰঙালী বিহুক লৈ প্ৰতিজন অসমীয়াৰ গাত এতিয়া সাতখন আৰু তাৰ সমান্তালভাৱে যিসমূহ গামোচা তেওঁলোকে প্ৰস্তুত কৰিছে, আৰু তাৰ সমান্তালভাৱে কাষতে আমি যদি দেখুৱাওঁ কেইগৰাকীমান মহিলাই তেওঁলোকে যঁতৰত আচলতে মহুৰা ফুৰোৱা দেখা গৈছে। যিহেতু আমি কৈছোঁ যে প্ৰতিগৰাকী নাৰীয়ে আজি ব্যস্ত আৰু আজি আন্তৰ্জাতিক যি নাৰী দিৱস, আচলতে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসক লৈ তেওঁলোক সকলো এইদৰে ব্যস্ত হৈ পৰিছে আৰু প্ৰত্যেক দিনাই তেওঁলোকৰ দৈনিক কাম এয়া। আৰু তেওঁলোকে এটা কথা আমাক কৈছে যে তেওঁলোকে পুৰুষৰ সমানে নাৰীসকলো যে একোটা যোদ্ধা, আচলতে তেওঁলোকে তাক কামৰ যোগেদি, এই কৰ্মৰ যোগেদি প্ৰতিফলিত কৰিছে। পৰিৱেশটো দেখুৱাইছোঁ, আমি কৈছোঁ যে এখন বয়ন শিল্পত আমি উপস্থিত আছোঁ, যিহেতু এই বয়ন শিল্পখনেই তেওঁলোকে এক বাৰ্তা প্ৰেৰণ কৰিছে, সমাজৰ প্ৰত্যেকগৰাকী মহিলালৈ এক বাৰ্তা প্ৰেৰণ কৰিছে যাতে পুৰুষৰ সমানে তেওঁলোকো আগবাঢ়ি যাওক। আৰু সামগ্ৰিকভাৱে এক ভাল লগা দৃশ্য, গ্ৰামাঞ্চলৰ এক ভাল লগা ছবি বুলিয়েই ক'ব লাগিব, কাৰণ বৰ্তমান সমাজত কিন্তু প্ৰত্যেকগৰাকী মহিলায়ো যে হাতে কামে কাম কৰে এয়াই তাৰ জ্বলন্ত উদাহৰণ। আমি তেওঁলোকৰ পৰা, আৰু মহিলা আছে, আমি তেওঁলোকৰ পৰা কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ, আপোনালোকে কি যিহেতু সদায় এইদৰে আপোনালোকে এই বয়ন শিল্পৰ লগত জড়িত হৈ থাকে, তাঁতশালত জড়িত হৈ থাকে, আজি নাৰী দিৱস, আজিৰ দিনটোত আপোনালোকে কি ক'ব? মহিলাসকল তেওঁলোকে হাতে কামে প্ৰস্তুত হৈ আছে, আৰু তেওঁলোকে যিহেতু আমি কৈছোঁ যে প্ৰত্যেক দিনাই এখনেই ছবি, গাঁৱৰ নিভাঁজ এখন গাঁৱৰ ছবি, আৰু তেওঁলোকে আজিৰ এই বিশেষ দিনটোত এইদৰে সকলোৱে ঘৰৰ পৰা ওলাই আহি যি বয়ন শিল্প, আচলতে বয়ন শিল্পত অহা পৰিলক্ষিত হৈছে। প্ৰত্যেক দহগৰাকী, আমি কৈছোঁ যে দহগৰাকী মহিলা যোদ্ধা বুলি এক প্ৰকাৰ ক'ব লাগিব তেওঁলোকক, কাৰণ তেওঁলোকে প্ৰতিদিনে আচলতে এইদৰে বয়ন শিল্পত ব্যস্ত হৈ আছে, আৰু ইয়াৰ যোগেদি গ্ৰামাঞ্চলৰ যিসকল মহিলাসকলকো এক প্ৰেৰণা প্ৰেৰণ কৰিছে তেওঁলোকে, সমাজৰ বাবে আদৰ্শ এই দহগৰাকী মহিলা। আৰু তেওঁলোকে আজিৰ এই আন্তৰ্জাতিক যি নাৰী দিৱস, আচলতে নাৰী দিৱস উপলক্ষে আমিও ND24 জনালোঁ তেওঁলোকক শুভেচ্ছা আৰু অভিনন্দন। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।